पुनः स्वागत जनाइछो। ब्रह्मपुत्र नदी पार हो ग्वालपारार पंचरत्न दुटाक बन्य हस्तिर विचरण बन विभागे आरक्षीर सहयोग पंचरत्न पहाड़ खेदि पठिया से हाथी दूटा उल्लेख्य बरपेटार मानव अभयारण्य हाथी जकर दूटा हाथी ऊल् निशार भग पांच नम्बर स्वर आश्रय लि पुवार भग ब्रह्मपुत्र नदी पार हो पंचरत्न उपस्थित है। हि जानवरा मते कल पांच नम्बर स्वर आशे पाशे थका एलक उपद्रवो चल कौ घर बारिओ भांगी आज पुवार भगत पाय पंचरत्न পিছত বন বিভাগ আৰু পঞ্চৰত্ন নদী আৰক্ষীৰ লগতে নৰনাৰায়ণ সেতু আৰক্ষীৰ সহযোগিতাত হাতী দুটা খেদি পঞ্চৰত্ন পাহাৰলৈ পঠিওৱা হয়। আমি কালি গম পাইছিলোঁ যে বৰপেটাৰ পৰা দুটা হাতী নদী দি ভাহি আহিছে, আমি ফটো পাইছিলোঁ। তাৰপাছতে আমি অলপ অবজাৰ্ভ কৰি আছিলোঁ নদীত। তাৰপিছত আজি ৰাতিপুৱাতে গম পালোঁ যে আমাৰ নদী দুটা হাতী দুটা নদী দি আহি মোটামুটি আমাৰ ছয় নম্বৰ ওচৰৰ ওচৰ পাইছে। তাৰপৰা লাহে লাহে আহি পেলাই আমাৰ এইখিনি পালেগৈ এই আমাৰ আই বিৰ ওচৰত। তেতিয়া ফৰেষ্টৰ লগত যোগাযোগ কৰা হ'ল, তেওঁলোকো আহিল। আমি নাও দি হাতীকেইটা দুটা খেদি লাহে লাহে আমি ইফালে পাহাৰত উঠিব পৰাকৈ আমি চৰৰ ৰাস্তালৈকে লৈ আহিলোঁ। ইফালে আমাৰ পঞ্চায়তৰ বিট অফিচৰ কাষেদিয়ে ধুনীয়াকৈ এটা ৰাস্তা আছে, সেই রাস্তাতে উঠি পেলাই পঞ্চরত্ন পাহাড়ত গুছি গুছি গেল। উত্তর প্রদেশের কুশীনগরত মুখ্যমন্ত্রী যোগী আদিত্যনাথ